নমস্কাৰ, আপুনি চাই আছে বিগ ব্ৰেকিং। মই জয়ন্ত মাধৱ গোস্বামী। হাতত ধন নাই খোদ দেশৰ বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণৰ, যাৰ বাবে আগন্তুক লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থী হিচাপে দেখা নাযাব বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণক। দলে টিকট দিয়াৰ পিছতো নিৰ্বাচন খেলিবলৈ অপাৰক বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণ। শুনিবলৈ আচৰিত যেন লাগিলেও এই কথা প্ৰকাশ কৰিছে স্বয়ং বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে। বিজেপিৰ সভাপতি জে পি নাড্ডাই তেওঁক অন্ধ্ৰপ্ৰদেশ বা তামিলনাডুৰ পৰা য'তেই বিচাৰে নিৰ্বাচন খেলিবলৈ আহ্বান জনাইছিল। কিন্তু ধনৰ অভাৱৰ বাবেই এইবাৰ নিৰ্বাচন খেলাৰ পৰা বিৰত থাকিল দক্ষ নেত্ৰীগৰাকী। সাংবাদিকৰে হোৱা এক সাক্ষাৎকাৰত নিজে প্ৰকাশ কৰিছে এই কথা। উল্লেখযোগ্য যে দলে তেওঁক দুটা সমষ্টিৰ যিকোনো এটাত নিৰ্বাচন খেলিবলৈ পৰামৰ্শ আগবঢ়াইছিল, যদিও কেইবাদিনো চিন্তা চৰ্চা কৰাৰ অন্তত অৱশেষত নিৰ্বাচন নেখেলাৰ সিদ্ধান্ত লয়। ৰাজ্যসভা নিৰ্বাচনৰ সময়ত দাখিল কৰা শপতনামাত বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণৰ সম্পত্তিৰ পৰিমাণ 2,76,95,222 টকা বুলি প্ৰকাশ কৰিছিল। বিত্তমন্ত্ৰী হোৱাৰ পূৰ্বে নিৰ্মলা সীতাৰমণে ৰাজ্যসভাৰ সাংসদ হিচাপে নিৰ্বাচিত হৈ আছিল। বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণৰ ৰাজনৈতিক পৰিক্ৰমা যদি চাবলৈ যোৱা হয় তেনেহলে এক বৰ্ণিল যাত্ৰা অতিক্ৰম কৰিছে দীৰ্ঘকাল ধৰি এইগৰাকী দক্ষ মন্ত্ৰীয়ে। 2019 চনত মোদী মন্ত্ৰীসভাৰ বিত্তমন্ত্ৰীৰ দায়িত্ব গ্ৰহণ কৰে। কৰ্পৰেট পৰিক্ৰমা বিভাগৰ দায়িত্ব সীতাৰমণক দিয়া হয়। ভাৰতীয় জনতা পাৰ্টীৰ এগৰাকী জ্যেষ্ঠ নেত্ৰী সীতাৰমণ 2016 চনৰ পৰা কৰ্ণাটকৰ পৰা প্ৰতিনিধিত্ব কৰিছিল। 2014 চনৰ পৰা 2016 চনলৈ অন্ধ্ৰপ্ৰদেশৰ পৰা প্ৰতিনিধিত্ব কৰে। 2014 চনত মোদী মন্ত্ৰীসভাৰ কনিষ্ঠ মন্ত্ৰী হিচাপে দায়িত্ব। দেশৰ 28 সংখ্যক প্ৰতিৰক্ষা মন্ত্ৰীৰো দায়িত্বত আছিল সীতাৰমণ। সীতাৰমণ দেশৰ দ্বিতীয়গৰাকী মহিলা প্ৰতিৰক্ষা মন্ত্ৰী। প্ৰথমগৰাকী মহিলা প্ৰতিৰক্ষা মন্ত্ৰী আছিল ইন্দিৰা গান্ধী। বাণিজ্য আৰু উদ্যোগ বিভাগৰ দায়িত্বটো আছিল সীতাৰমণ। ফৰ্বছ আলোচনীয়ে বিশ্বৰ 100গৰাকী প্ৰভাৱশালী মহিলাৰ তালিকাত স্থান দিছিল নিৰ্মলা সীতাৰমণক। ফৰ্বছৰ প্ৰভাৱশালী মহিলাৰ 34 নম্বৰ স্থান দখল কৰিছিল নিৰ্মলাই। ইয়াৰ বিপৰীতে ফৰ্চুনে সীতাৰমণক ভাৰতৰ আটাইতকৈ প্ৰভাৱশালী মহিলা হিচাপে অভিহিত কৰিছিল। এক বৰ্ণিল ৰাজনৈতিক পৰিক্ৰমা এইগৰাকী দক্ষ বিজেপি নেত্ৰীৰ। দেশৰ 28 সংখ্যক প্ৰতিৰক্ষা মন্ত্ৰীৰ দায়িত্ব তেওঁ গ্ৰহণ কৰিছিল আৰু দেশৰ দ্বিতীয়গৰাকী প্ৰতিৰক্ষা মন্ত্ৰী নিৰ্মলা সীতাৰমণ। প্ৰথমগৰাকী মহিলা প্ৰতিৰক্ষা মন্ত্ৰী আছিল ইন্দিৰা গান্ধী। লোকসভা নিৰ্বাচনৰ প্ৰাকক্ষণত নাগালেণ্ডত আফস্পাৰ সময়সীমা বৃদ্ধি কৰা হৈছে। 8খন জিলাত সম্পূৰ্ণৰূপে 6 মাহলৈ আফস্পা বৃদ্ধি কৰিছে কেন্দ্ৰীয় চৰকাৰে। আন 5খন জিলাৰ 21 আৰক্ষী থানা এলেকাক অশান্ত হিচাপে ঘোষণা কৰিছে কেন্দ্ৰীয় চৰকাৰে। আফস্পা বৃদ্ধি কৰা 8খন জিলা হৈছে ডিমাপুৰ, নিউলেণ্ড, চুমৌকিডিমা, মন, কিফিৰে, নোকলক আৰু ফেক আৰু পেৰেন। আনহাতে কোহিমা জিলাৰ খুজামা, উত্তৰ কোহিমা, দক্ষিণ কোহিমা, জুবজা আৰু কেজুচা থানা অঞ্চলক অশান্ত ঘোষণা কৰা হৈছে। মোককচুং জিলাৰ মাংকুলেম্বা, মোককচুং আই, লেংথো, তুলি, লংচেপ আৰু আনকিচি থানা এলেকাক আফস্পা বাহাল ৰখা হৈছে। লংলেং জিলাৰ ইয়াংলক থানা, ৱখা জিলাৰ ভাণ্ডাৰী, চম্পাং আৰু ৰালান থানাতো আফস্পাৰ সময়সীমা বৃদ্ধি। জুনহেবোটা জিলাৰ ঘটাচি, পুঘুবটা, হাতাখা, চুৰুহুটু, জুনহেবোটো আৰু আঘুনাটো থানাকো অশান্ত অঞ্চল হিচাপে ঘোষণা কৰা হৈছে। 30 ছেপ্টেম্বৰলৈ বাহাল থাকিব কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ৰ এই নিৰ্দেশনা। দিনে নিশাই নিৰ্বাচনী প্ৰচাৰত ব্যস্ত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা নিশাটো তিতাবৰৰ ঠেঙাল ভৱনত কটাই পুৱাই গোলাঘাটলৈ ৰাওনা হয় মুখ্যমন্ত্ৰী ডঃ শৰ্মা। নিশা মুখ্যমন্ত্ৰীৰ প্ৰচাৰৰ মাজতে তিতাবৰৰ ঠেঙাল ভৱনত 30খন চাহ বাগিচাৰ 200ৰো অধিক লোকে যোগ দিলে বিজেপিত। বাগিচা অঞ্চলত নিৰ্বাচনী প্ৰচাৰ চলাই প্ৰতিশ্ৰুতিৰ বন্যা বোৱালে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। নিৰ্বাচনী প্ৰচাৰৰ মাজতে মুখ্যমন্ত্ৰীয়ে কলে বাগিচাৰ ল'ৰাই APS, ACSৰ লগতে চিকিৎসকো হ'ব। বাগিচাৰ শ্ৰমিকৰ ল'ৰা ছোৱালীয়ে চৰকাৰী চাকৰি পাব লাগে এই কথা কোনেও চিন্তা কৰা নাছিল। এইবাৰৰ পৰা আমি অসমত নিয়ম কৰিছোঁ যে যদি 100টা চাকৰি ওলায় তাৰ 3টা চাকৰি বেছি হ'লেও কথা নাই,
কিন্তু তিনিটা চাকৰি কম্পালচৰিলি বাগিচাৰ শ্ৰমিকৰ ল'ৰা ছোৱালীয়ে। আজি জুলাই মাহত পুলিচৰ ইণ্টাৰভিউ হ'ব প্ৰথম। জুলাই মাহত আপোনালোকে দেখিব যে বাগিচাই বাগিচাই ল'ৰা ছোৱালীয়ে পুলিচৰ চাকৰি পাব, কাৰণ 3% ৰিজাৰ্ভেশ্যন হ'ল। কেইদিনমান আগতে এডভাৰটাইজ ওলাই গৈছে আৰু সকলোকে লিখা আছে যে টি গাৰ্ডেনৰ মজদুৰৰ বাবে 3% ৰিজাৰ্ভেশ্যন। অসমতো কেতিয়াও হোৱা নাই। বাগিচাৰ শ্ৰমিকে কংগ্ৰেছৰ চৰকাৰ বনাই আছিল ইমান দিন অসমত, তথাপিতো কংগ্ৰেছে এই কাম কৰাৰ সাহস কৰিব পৰা নাছিলে। কিন্তু আজি এইটো কৰি আমি দেখুৱাই দিলোঁ। জুলাই মাহত আপোনালোকে তাৰ ৰিজাল্ট নিজে দেখা পাব। মেডিকেল ছিট বাগিচাৰ ল'ৰা ছোৱালীয়ে কেইটা পায় আপোনালোকে হিচাপ কৰিলে আচৰিত হ'ব যে 28টা মেডিকেল ছিট এতিয়া বাগিচাৰ ল'ৰা ছোৱালীৰ কাৰণে আমি ৰিজাৰ্ভেশ্যন কৰিছোঁ। 28 এটা দুটা নাই, 28টা। আৰু এই 28টা এইবাৰ মই 31টালৈকে লৈ যাম। তিতাবৰৰ পৰা আমাৰ সাংবাদিক অনমোল যাদৱৰ এক বিশেষ প্ৰতিবেদন আগবঢ়াইছো। তিতাবৰত যোৱা নিশা কেইবাটাও গুৰুত্বপূৰ্ণ কথা অৱগত কৰিলে বিশেষকৈ চাহ জনগোষ্ঠীৰ লোকক। তেওঁ কৈছে চাহ জনগোষ্ঠীৰ প্ৰতিটো সন্তান ডক্টৰ ইঞ্জিনিয়াৰ হ'ব, অসম পুলিচকে ধৰি ছাত্ৰবৰ্গৰ প্ৰতিটো যি চাকৰি আহিব তাত 3% সংৰক্ষণ কৰিব। আৰু চাহ জনগোষ্ঠীৰ যি আঁচনিসমূহ পোনে পোনে বেংক একাউণ্টত সোমাব, কোনো দালালৰ জৰিয়তে তেওঁলোকে সংগ্ৰহ নকৰে। আগত যোৱাৰ কেইবছৰ কংগ্ৰেছৰ দিনত এই কমিশ্যন ৰাজৰ যি অংক সেইটো অৱসান ঘটিছে। পোনে পোনে তেওঁলোকৰ যি আঁচনিসমূহ পোনপটীয়াকৈ তেওঁৰ একাউণ্টত সোমাব। এই সন্দৰ্ভত প্ৰভাৰী আছে, জিলা প্ৰভাৰী, তেওঁৰ পৰা পোনে পোনে মন্তব্য ল'ম। এক সুন্দৰ বাৰ্তা দি থৈ গ'ল আচলতে চাহ জনগোষ্ঠীৰ লোকসকলক, প্ৰতিটো কথা মই তেওঁৰ পৰা জানিম। কোনো দালাল ৰাজ অৱসান ঘটিছে, দালালৰ জৰিয়তে কোনো আঁচনি ৰূপায়ন নহয়, পোনপ্ৰথমে পোনে পোনে বেংক একাউণ্টত সোমাব, এই সন্দৰ্ভত কি ক'ব? অতি তাৎপৰ্য নাই। মুখ্যমন্ত্ৰীজনে যি পদক্ষেপ লৈ আছে অসমৰ বিভিন্ন জাতি জনগোষ্ঠীৰ চাহ জনগোষ্ঠীৰ, প্ৰত্যেকটো পদক্ষেপে সদায় যোগাত্মক, আৰু আমি ভাবিছোঁ এই যোগাত্মক পদক্ষেপে সকলোকে মানে আগবাঢ়ি যোৱাত সহায় কৰিব আৰু এই অসমৰ উন্নতিত যথেষ্টখিনি সহায় হ'ব। চাহ জনগোষ্ঠী বহুত নেতা যোগদান কৰিলে, একপক্ষ চাহ জনগোষ্ঠী কংগ্ৰেছ অৱসান হৈছে নেকি তিতাবৰত? কংগ্ৰেছ বুলিতো এতিয়া নাই, আছে বুলি মই নাভাবোঁ। আৰু কংগ্ৰেছ কিবা আছে এইটো নাজানো, হয়তো নামটো এনেকুৱা থাকিব পাৰে, আমাৰ কংগ্ৰেছ দল এটা এনেকুৱা আছিল, এনেকুৱা হ'ব পাৰে। বিজেপি যুৱ মৰ্চা আছে, দাদা অকণমান আপোনাৰ পৰা জানিম। এক সুন্দৰ মুহূৰ্ত তিতাবৰত মুখ্যমন্ত্ৰী ডাঙৰীয়া ওলাই গ'ল আৰু আজি দিনযোৰা ক'ত ক'ত যাব কিবা গম পাইছে? মাননীয় মুখ্যমন্ত্ৰী মহোদয়, বৰ্তমান তেওঁ নুমলীগড়লৈ যাব, যিহেতু কাজিৰঙা সমষ্টিৰ আমাৰ যি সন্মানীয় বিজেপি প্ৰাৰ্থী আছে, মিত্ৰজোঁটৰ প্ৰাৰ্থী আছে, আমাৰ কামাখ্যা প্ৰসাদ প্ৰসাদ কাজিৰঙা সমষ্টিৰ অন্তৰ্গত বিধানসভা সমষ্টিৰ বিধায়কসকলৰ লগত তেওঁ এখন বৈঠকত মিলিত হ'ব। তাৰপিছত তেওঁ গুৱাহাটীলৈ যাব আৰু আপোনালোকে দেখিছে কালি স্বতঃস্ফূৰ্তভাৱে যোৰহাটবাসীৰ ৰাইজ ওলাই আহিছে আৰু কালি এটা বস্তুৱে প্ৰমাণ কৰি দিছে যে ইয়াত তপন গগৈ ডাঙৰীয়া বৃহৎ ব্যৱধানৰ বজাৰ জয়যুক্ত হ'ব। মুখ্যমন্ত্ৰী ডাঙৰীয়া এটা কথা ক'লে চাহ জনগোষ্ঠীক লৈ, আগতে দালাল ৰাজ আছিলে বিভিন্ন ক্ষেত্ৰত, সেই দালালৰ অৱসান ঘটিলে, যিকোনো আঁচনি হওক আগতে চৰকাৰী চাকৰি পোৱা নাছিলে, আগতেতো দালালৰ স্থান আছিলে, যদি আগতে চৰকাৰৰ ফালৰ পৰা 100 টকা দিয়ে 70 টকা কাক দিব লাগে, 70 টকা দালাল বা মধ্যভোগীভাৱে বান পায়, 30% আমাৰ মানুহৰ হাতত আহে, কিন্তু আজিৰ দিনত ডাইৰেক্ট বেংকৰ একাউণ্টত সোমায়। আৰু প্ৰত্যেকটো জনগোষ্ঠীক আৰু চাহ জনগোষ্ঠীৰ ক্ষেত্ৰত, শিক্ষাৰ ক্ষেত্ৰত আমাৰ চৰকাৰখনে, বিশেষভাৱে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত কিমানখিনি পদক্ষেপ লৈছে আপোনালোকে নিজে দেখিছে। গতিকে আমাৰ চৰকাৰখনে, বিশেষভাৱে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া নেতৃত্বত সমগ্ৰভাৱে অসমত NRL নগৰাঞ্চলৰ ৰিভাৰভিউ অতিথিশালাত উপস্থিত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, মুখ্যমন্ত্ৰীগৰাকীক সংগ দিছে কৃষিমন্ত্ৰী অতুল বৰা, অজন্তা নেওগ, কেশৱ মহন্ত, হোজাই বিধায়ক ৰামকৃষ্ণ ঘোষ, জিতু গোস্বামী, চক্ৰধৰ গগৈ, মণি মাধৱ মহন্তকে ধৰি কেইবাগৰাকীও মন্ত্ৰী বিধায়কে। আজি মুখ্যমন্ত্ৰীৰ উপস্থিতিত গোলাঘাটৰ কেইবাগৰাকী যুৱ কংগ্ৰেছীয়ে যোগদান কৰিব বিজেপিত। অতীতৰ সাংবাদিক প্ৰণৱ জ্যোতি শইকীয়াৰ প্ৰতিবেদন আগবঢ়াইছো। হয়, এই মুহূৰ্তত মই উপস্থিত আছোঁ নুমলীগড় শোধনাগাৰৰ নগৰ অঞ্চলৰ ৰিভাৰভিউ অতিথিশালাত, আৰু ৰিভাৰভিউ অতিথিশালাত কিছু সময়ৰ পিছতেই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা উপস্থিত হ'ব। আৰু দেখিবলৈ পোৱা গৈছে যোৱা দিনটোত কাজিৰঙা লোকসভা সমষ্টিৰ যি কামাখ্যা প্ৰসাদ তাছাৰ যি মনোনয়ন পত্ৰ দাখিল আছিলে সেয়া ইতিমধ্যে সম্পন্ন হৈছে, আৰু তাৰপিছতে আজি দ্বিতীয় দিনা দেখিবলৈ পোৱা গৈছে নুমলীগড়ৰ যি ৰিভাৰভিউ অতিথিশালা আছে, এই অতিথিশালাত মুখ্যমন্ত্ৰীগৰাকী কিছু সময়ৰ পিছতে উপস্থিত হ'ব। মই কেমেৰা সতীৰ্থক প্ৰথমে সেই সামগ্ৰিক পৰিৱেশ দেখুৱাবলৈ কম। ইতিমধ্যে
মুখ্যমন্ত্ৰীগৰাকীক সংগ দিবলৈ কৃষিমন্ত্ৰী অতুল বৰাকে ধৰি হোজাই বিধায়ক ধৰি কেশৱ মহন্তকে ধৰি বহুকেইগৰাকী আচলতে যি জনপ্ৰতিনিধি আছে তেওঁলোক আহি ইতিমধ্যে উপস্থিত হৈছে। আৰু এটা কথা ক'ব লাগিব, নুমলীগড় শোধনাগাৰৰ যি ৰিভাৰ ভিউ অতিথিশালাত দেখি মুখ্যমন্ত্ৰীগৰাকীয়ে বিজেপিৰ যিসকল কৰ্মকৰ্তা আছে বা যি মিত্ৰজোঁটৰ যি কৰ্মকৰ্তা আছে সেই কৰ্মকৰ্তাসকলৰ লগত মিলিত হ'ব। আৰু ইতিমধ্যে নুমলীগড় শোধনাগাৰৰ ৰিভাৰ ভিউ অতিথিশালাত কটকটীয়া নিৰাপত্তা ব্যৱস্থা ইতিমধ্যে সাজু কৰি তোলা হৈছে আৰু কিছু সময়ৰ পিছতে মুখ্যমন্ত্ৰীগৰাকী ইয়াত উপস্থিত হ'ব। আৰু তাৰ বাবে দেখিবলৈ পোৱা গৈছে নুমলীগড় শোধনাগাৰ কৰ্তৃপক্ষই হওক বা জিলা প্ৰশাসনেই হওক আচলতে সম্পূৰ্ণ এক নিৰাপত্তা বেষ্টনী গঢ়ি তুলিছে। আৰু ইতিমধ্যেই বহুকেইজন জনপ্ৰতিনিধি ইতিমধ্যেই ৰিভাৰ ভিউ অতিথিশালাত উপস্থিত হৈছে আৰু কিছু সময়ৰ পিছতেই মুখ্যমন্ত্ৰীগৰাকী ইয়াত আহি উপস্থিত হ'ব। আৰু উপস্থিত হৈ যিসকল বিজেপি দলৰ হওক বা মিত্ৰজোঁটৰ যিসকল কৰ্মকৰ্তা আছে সেই কৰ্মকৰ্তাসকলৰ লগত আচলতে এক বৈঠকত মিলিত হ'ব। অৰুণাচলত অপ্ৰতিৰোধ্য বিজেপি মনোনয়ন দাখিলৰ অন্তিম দিনা পাঁচটা সমষ্টিত মাত্ৰ এজনকৈ প্ৰাৰ্থীয়ে মনোনয়ন দাখিল কৰে, যাৰ ফলত বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়লাভ কৰিলে বিজেপিৰ পাঁচগৰাকী প্ৰাৰ্থীয়ে। অৰুণাচলত লোকসভা নিৰ্বাচনৰ লগতে অনুষ্ঠিত হ'ব বিধানসভাৰো নিৰ্বাচন। আজি মনোনয়ন দাখিলৰ অন্তিম দিনা মুখ্যমন্ত্ৰী পেমা খাণ্ডুৰ বিৰুদ্ধে দাখিল নহ'ল এখনো মনোনয়ন, যাৰ ফলত বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়লাভ কৰিলে পেমা খাণ্ডুৱে। আনহাতে বিধানসভা নিৰ্বাচনৰ প্ৰাৰ্থী ৰতু টেচি, জিকে টাকো, মুচু মিঠি আৰু ন্যাটু দুকমৰ বিৰুদ্ধেও এখনো মনোনয়ন দাখিল নোহোৱাত বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়লাভ কৰিলে পাঁচগৰাকীকৈ প্ৰাৰ্থীয়ে। মহানগৰীত চাঞ্চল্যকৰ ধৰ্ষণ কাণ্ড, দুই কিশোৰীৰ ধৰ্ষণে জোকাৰিছে ৰাজ্য। এখন চলন্ত বাহনত দুই কিশোৰীক ধৰ্ষণ কৰা ঘটনা এতিয়া জোকাৰি গৈছে সমগ্ৰ ৰাজ্য। দুই অভিযুক্তক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে যদিও এতিয়াও পলাতক জঘন্য ঘটনাৰ মাষ্টাৰ মাইণ্ড ইনামুল আলী। হোলীৰ আনন্দৰ মাজতে মহানগৰীৰ মাজবজীয়াত চলন্ত গাড়ীত সংঘটিত হৈছিল কিশোৰী ধৰ্ষণৰ ঘটনা। ফুট গধূলিতে গণেশগুৰিত চলন্ত ইনোভা গাড়ীত ধৰ্ষণ কৰি ৰাজপথত পেলাই থৈ যায় দুই ভুক্তভোগী কিশোৰীক। হোলীৰ দিনা সুৰা সেৱন কৰোৱাই দুই কিশোৰীক ধৰ্ষণ কৰিছিল তিনি যুৱকে। ইতিমধ্যেই আৰক্ষীৰ জালত পৰিছে এই জঘন্য কাণ্ডৰ দুটা নৰপিশাচ। আৰক্ষীৰ জালত দুয়োটা পাখণ্ডই স্বীকাৰ কৰিছে সমস্ত কাণ্ড। আৰক্ষীৰ জালত পৰা অভিযুক্ত দুটাৰ নাম মণ্ডল আলী আৰু ৰাজু আলী, বিপৰীতে এতিয়াও পলাতক জঘন্য ঘটনাৰ মাষ্টাৰ ইনামুল আলী। ইপিনে ধৃত মণ্ডল আলী আৰু ৰাজু আলীক দুদিনৰ জিম্মাত লৈ দিশপুৰ আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত। ঘটনাত ব্যৱহাৰ কৰা ইনোভা গাড়ীখনো ইতিমধ্যে জব্দ কৰিছে দিশপুৰ আৰক্ষীয়ে। কিন্তু 24 ঘণ্টা উকলি যোৱাৰ পাছতো এতিয়াও মূল অভিযুক্ত এইজন ইনামুলক আৰক্ষীয়ে জালত পেলাবলৈ সক্ষম হোৱা নাই। আমি দেখুৱাইছো সেই ইনোভাখন, এই ইনোভাখনতেই এই বৰ্বৰ জঘন্য কাণ্ড সংঘটিত কৰিছে তিনি পাখণ্ডই। দুগৰাকী কিশোৰীক কাহিলীপাৰাৰ পৰা অপহৰণ কৰি আনিছিল আৰু গণেশগুৰিৰ দৰে সদাব্যস্ত এটা অঞ্চলত উড়ন সেতুৰ তলত ইনোভা বাহনখনতে দুই কিশোৰীক বলাৎকাৰ কৰিছিল এই তিনি নৰপিশাচে। কিন্তু এতিয়াও আৰক্ষীৰ ব্যৰ্থতা, দুই পাখণ্ডক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে যদিও মূল অভিযুক্ত মাষ্টাৰ মাইণ্ড এইজন ইনামুলক এতিয়াও আৰক্ষীয়ে কৰায়ত্ত কৰিবলৈ সক্ষম হোৱা নাই। আমাৰ দুগৰাকীকৈ সতীৰ্থ সাংবাদিকৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছো। আমাৰ সৈতে আছে বীৰিঞ্চি কুমাৰ ডেকা, লগতে আমাৰ সৈতে আছে দীপাংকৰ দাস। বীৰিঞ্চি, প্ৰথমে আপোনাৰ কাষলৈ আহিছোঁ। আমি দেখিছোঁ আপুনি ইনোভাখনৰ কাষত আছে, এই ইনোভাখনতে জঘন্য কাণ্ড সংঘটিত হৈছে, যি কাণ্ডক লৈ এতিয়া তোলপাৰ লাগিছে গুৱাহাটীৰ ৰাজ্য। নিশ্চয় জয়ন্ত, যে আপুনি যিহেতু উল্লেখ কৰিছে যে এইখনে সেইখন ইনোভা গাড়ী আছিল যিখন ইনোভা গাড়ীত হোলীৰ দিনাখন আচলতে দুগৰাকীকৈ কিশোৰীক পলুভতে ফুচুলাই আচলতে তিনি লম্পত আচলতে ফুৰাবলৈ নিম বুলি কৈ এখন গাড়ীৰ ভিতৰতে সেই জঘন্য কাণ্ড সংঘটিত কৰিছিল। আৰু এই গাড়ীখন যিহেতু এতিয়া দেখা পোৱা গৈছে ৰূপজ্যোতি বৰা নামৰ এজন ব্যক্তিৰ সেই বাহনখন আছিল, আৰু মই সেই তাৰ ভিতৰৰ কিছু দৃশ্য আচলতে দেখাব খুজিম যে সেইদিনাখন আচলতে গাড়ীখনৰ ভিতৰত আচলতে প্ৰকৃততে কি ঘটিছিল। আপুনি লক্ষ্য কৰিব যে ফাকুৱাৰ পেকেট ইয়াত পৰি আছে,
নেমু টেঙা ইয়াত পৰি থকা আছে, এখন ৰুমাল ইয়াত এনেধৰণে পৰি আছে আৰু দেখা পোৱা গৈছে গাড়ীখনৰ ভিতৰত যথেষ্ট বিশৃংখল এটা পৰিৱেশ। আৰু এই পৰিৱেশটোৰ পৰা আচলতে বুজা যায় যে কেনেধৰণে আচলতে তিনি লম্পতে সেই কিশোৰী দুগৰাকী কেনেধৰণে আচলতে তেওঁলোকক অত্যাচাৰ চলাইছিল বা নিৰ্যাতন চলাইছিল, সেই এইসমূহ দৃশ্যৰ পৰা আচলতে সেই কথা অনুমান কৰিব পাৰি। আৰু দেখা পোৱা গৈছে যে দুগৰাকীকৈ অভিযুক্ত ইতিমধ্যে আৰক্ষী জালত পৰিছে, ৰাজু আৰু মণ্ডল। কিন্তু এই মুহূৰ্তলৈকে মূল অভিযুক্ত ইনামুল যিটো লম্পতে আচলতে সেই দুই কিশোৰীক প্ৰলোভনেৰে ফুচুলাই লৈ যোৱা হৈছিল আৰু দেখা পোৱা গৈছিল তেখেতসকলক কৈছিল যে আমি গুৱাহাটী বিভিন্ন ঠাই ঘূৰিবলৈ যাম, তোমালোকক লগত পৰৱৰ্তী সময়ত যেতিয়া সেই বাহনখন লৈ গণেশগুৰি যিখন উৰণীয়া সেতু আছে সেই উৰণীয়া সেতুৰ এটা নিৰ্জন ঠাইত আচলতে সেইদিনাখন যথেষ্ট গাড়ী মটৰ কম আছিল, বহু লোকৰ সমাগম হোৱা নাছিল, সেই স্থানত এই বাহনখন ৰাখি দুই কিশোৰীক আচলতে নিচাযুক্ত দ্ৰব্য খুৱাই দিয়া হৈছিল আৰু খুৱাই দিয়াৰ পাছত তেওঁলোক অচেতন অৱস্থাত দুই কিশোৰীক আচলতে নিৰ্যাতন চলাইছিল। আৰু সেই সমগ্ৰ ঘটনা ইতিমধ্যে সমগ্ৰ ৰাজ্যজুৰি চাঞ্চল্য সৃষ্টি কৰিছে আৰু দিছপুৰ আৰক্ষীয়ে সমগ্ৰ ঘটনাক লৈ যিহেতু তদন্ত আৰম্ভ কৰিছে, ঘটনাটো যিহেতু ভগদত্তপুৰ যি আৰক্ষী চকী আছে সেই আৰক্ষী চকীৰ অন্তৰ্গত সেই এটা স্থান। এই ইনোভা বাহনখন যত আপুনি এইখিনি মুহূৰ্তত আছে এই স্থানতে ৰাখি থৈছিল তিনি অভিযুক্ত? নিশ্চয়, এই বাহনখন এতিয়া ইতিমধ্যে ভগদত্তপুৰ যি আৰক্ষী চকী আছে সেই আৰক্ষী চকী আচলতে জিম্মাত আছে এই বাহনখন। আৰু এই বাহনখন ক'ৰ পৰা জব্দ কৰা হ'ল, বাহনখন ক'ৰ পৰা জব্দ কৰা হ'ল বিৰিঞ্চি? নিশ্চয় আছে, বাহনখনৰ গৰাকী আছিল ৰূপজ্যোতি বৰা নামৰ এগৰাকী লোকৰ। এই তিনি ইনামুল, ৰাজু আৰু মণ্ডলে এই বাহনখন ফাকুৱাৰ দিনা আচলতে ইয়াৰে এজন সেই বাহনখনৰ চালক, তেওঁলোকে ফুৰিবৰ কাৰণে বাহনখন লৈ আহিছিল। লৈ অহাৰ পিছত সেই অপকৰ্ম সংঘটিত কৰি আচলতে সেই ইনামুলৰ ঘৰত আচলতে ৰাখি থৈছিল সেই বাহনখন। পৰৱৰ্তী সময়ত তেওঁলোকৰ যিহেতু অন্য কোনো স্থানলৈ সেই বাহনখন ভাড়াৰ বাবে লৈ গ'ল, সেই স্থানৰ পৰা আচলতে আৰক্ষীয়ে ইনামুলক যেতিয়া বিচাৰি গৈছিল সেই বাহনখন যিহেতু ইয়াত জব্দ কৰি স্থানলৈ লৈছে। কিন্তু এই মুহূৰ্তলৈকে যে ইনামুল জালত পৰিলে আচলতে আৰু কিছু কথা ওলাব যে কেনেধৰণে আচলতে কিশোৰী দুগৰাকীক যে জনকপুৰৰ সেই স্থানত পেলাই থৈ আহিছিল তেওঁলোকক আচলতে কোন ঠাই বা। আৰু দেখা পাওক যে ৰাজুৰ নামৰ যিগৰাকী অভিযুক্ত সেই অভিযুক্তৰ বান্ধৱীৰ ভগ্নী আচলতে বান্ধৱী যিগৰাকী কিশোৰীক তেওঁলোকে অত্যাচাৰ বা নিৰ্যাতন কৰিছিল, এই ক্ষেত্ৰত তেওঁলোকৰ মাজত পূৰ্বৰে পৰা চিনাকি আছিল। কিশোৰী দুগৰাকীয়ে তেওঁলোকৰ লগত হয়তো পূৰ্বতেও কোনোবা স্থানলৈ ফুৰিবলৈ গৈছিল, গতিকে সেই একে নিশ্চয় পূৰ্বৰ চিনাকি আছিল, পৰিচিত আছিল আৰু সেই মৰ্মে প্ৰলোভন দি লৈ আনিছিল হোলীৰ দিনটোত আৰু তাৰ পিছতে জঘন্য কাণ্ড সংঘটিত কৰিছিল। বিৰিঞ্চি আপুনি সংযুক্ত হৈ থাকক, সতীৰ্থ সাংবাদিক দীপাংকৰৰ সৈতেও আমি সংযুক্ত হৈছোঁ। দীপাংকৰ, বৰ্তমান কি পৰ্যায়ত আছে তদন্ত প্ৰক্ৰিয়া? দুদিনৰ জিম্মাত লোৱা হৈছে দুই অভিযুক্তক, আনটো অভিযুক্ত ইনামুল এতিয়াও পলাতক। 24 ঘণ্টা পাৰ হৈ গ'ল, 48 ঘণ্টা হ'বৰ হ'ল, কিন্তু এতিয়াও ইনামুলক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হোৱা নাই। নিশ্চয় জয়ন্ত, চাওক যেতিয়া মঙলবাৰৰ হোলীৰ দিনাখনৰে সমগ্ৰ ঘটনা যেতিয়া বুধবাৰে পোহৰলৈ আহিল তাৰপিছতে সমগ্ৰ ঘটনাক লৈ আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিলেও কিন্তু মূল অভিযুক্ত ইনামুল আলীক কিন্তু এই মুহূৰ্তলৈকে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিব পৰা নাই। অতিকৈ গুৰুত্বপূৰ্ণ আটাইবোৰ বিষয়, কাৰণ আমি পুংখানুপুংখভাৱে প্ৰতিটো বিষয় আমি দৰ্শকসকলক বিশ্লেষণ কৰিছোঁ। কাৰণ গুৱাহাটী মহানগৰীৰ মাজমজিয়াত সংঘটিত হোৱা সেই চাঞ্চল্যকৰ ঘটনাটোক লৈ এক প্ৰকাৰ চৰ্চা অব্যাহত আছে গুৱাহাটী মহানগৰীত। আৰু যিগৰাকী মূল অভিযুক্ত ইনামুল, তেওঁ বৰ্তমান ক'ত আত্মগোপন কৰিছে বা তেওঁ কিদৰে সন্ধানহীন হৈ পৰিল, তেওঁৰ কিয় মোবাইল লোকেশ্যন টেষ্ট কৰা হোৱা নাই, আদি বিভিন্ন ধৰণৰ দিশ আমি উনুকিয়াই চাব বিচাৰিছোঁ। কিন্তু আৰক্ষীৰ বাবে সমগ্ৰ বিষয়টো এটা ডাঙৰ প্ৰত্যাহ্বান হৈ পৰিছে, কাৰণ দুই অভিযুক্তই বৰ্তমান আৰক্ষীৰ জিম্মাত সেই বিস্ফোৰক, সেই নিৰ্লজ্জ ঘটনাৰ বৰ্ণনা ইতিমধ্যে আৰক্ষীৰ লগত ব্যক্ত কৰিছে। খুব লাজ লগা ঘটনা, যিটো ঘটনাৰ সমগ্ৰ দৃশ্যাৱলী আনকি মোবাইলত ৰেকৰ্ডিঙো কৰি লৈছিল সেই দুই অভিযুক্তই, অৰ্থাৎ ৰাজু আলীৰ মোবাইলৰ পৰা সেই বিস্ফোৰক ভিডিঅ' আৰক্ষীয়ে লাভ কৰিছে। গাড়ীখনৰ ভিতৰত কিদৰে এই ভয়ংকৰ ঘটনা সংঘটিত কৰিবলৈ পালে, তাতকৈ ডাঙৰ কথা জয়ন্ত যে গুৱাহাটী মহানগৰীৰ অতিকৈ ব্যস্ত অঞ্চল গণেশগুৰিৰ উৰণে সেতুৰ তলৰ ভাগত এই ঘটনাটো সংঘটিত হ'ল। আৰু তাৰপিছত এই বিষয়টোক লৈ যিদৰে এটা তদন্ত আৰম্ভ কৰিবই লাগিছিলে, কাৰণ মই পুনৰ কৈছোঁ এই মুহূৰ্তত মই ভগদত্তপুৰ আৰক্ষী থানাৰ সন্মুখভাগত আছোঁ, যিগৰাকী তদন্তকাৰী আৰক্ষী বিষয়া তেওঁৰ সৈতে আমি কথা পাতিছোঁ। আৰু তেওঁ জনোৱা মতে বৰ্তমান ইনামুলক ইতিমধ্যে বিচাৰি থকা হৈছে, কিন্তু এই মুহূৰ্তলৈকে জালত পৰা নাই। কিন্তু ৰাজু আলী আৰু মণ্ডল আলীয়ে বৰ্তমান দিছপুৰ আৰক্ষীৰ দুদিনৰ বাবে জিম্মাত আছে, তেওঁলোকক যোৱাকালি CGM কোৰ্টত হাজিৰ কৰোৱা হৈছিল। আৰু তেতিয়া আমি তেওঁলোকৰ মুখমণ্ডল আমি ভিডিঅ'গ্ৰাফি কৰাৰ বাবে আমি চেষ্টা চলাইছিলোঁ, কিন্তু নিৰ্লজ্জ লম্পট দুটাই কিন্তু কোনো ধৰণৰ মন্তব্য দিয়াৰ পৰা কিন্তু কেমেৰাৰ সন্মুখত তেওঁলোক বিৰত আছিলে। আমি বাৰম্বাৰ প্ৰশ্ন কৰিছিলোঁ যে ইনামুল নে আপোনালোক, অৰ্থাৎ তোমালোক কোন অভিযুক্ত এই সমগ্ৰ কাণ্ডৰে জড়িত এক প্ৰকাৰ প্ৰত্যক্ষভাৱে আছিলে, কিন্তু তেওঁলোকে মৌনভাৱে কেমেৰাৰ পৰা আঁতৰি ফালৰি কটা দেখিবলৈ পোৱা গৈছিল। কিন্তু 226/24 নম্বৰৰ যিটো গোচৰ আৰক্ষীয়ে ৰুজু কৰিছে তাত যি দুটা IPC লগোৱা হৈছে, পুনৰ মই বৰ্ণনা কৰিম যে 328
যিটো নিচাজাতীয় দ্ৰব্য সেৱন কৰায় অনৈতিক কাৰ্যকলাপত লিপ্ত কৰাৰ এটা অভিযোগ। ঠিক একেদৰে 376 IPC য'ত ৰেপৰ কথা কোৱা হৈছে, অৰ্থাৎ ধৰ্ষণ কৰাই এগৰাকী নাবালিকাক এই ধৰণৰ এটা ঘটনাৰে লিপ্ত কৰা হৈছে। গতিকে সমগ্ৰ বিষয়টো খুব এটা লাজ লগা বিষয়। আৰু যিটো ঘটনা গুৱাহাটী মহানগৰত ঘটিল তাৰ লগে লগে ক'ম যে আমি গুৱাহাটীখন সুৰক্ষিত বুলি অনুভৱ কৰোঁ, গুৱাহাটীখন আমি সুৰক্ষিত বুলি ক'বলৈ দাবী কৰোঁ, যিটো কথা বাৰম্বাৰ আৰক্ষী প্ৰশাসনে কৈ আহিছে। কিন্তু তাৰ মাজতে কিন্তু দিল্লী, মুম্বাই, কলিকতা আদিৰ দৰে কিন্তু নিৰ্ভয়া কাণ্ডৰ নিচিনা ঘটনা কিন্তু গুৱাহাটীত সংঘটিত হৈছে। দীপাংকৰ দৃষ্টি ৰাখিব, লগতে বিনীচি আপুনিও দৃষ্টি ৰাখিব, সমগ্ৰ বিষয়টোৰ ওপৰত প্ৰতি মুহূৰ্তৰ আপডেট ল'ম আমি, কাৰণ মহানগৰ আৰক্ষীৰ চূড়ান্ত ব্যৰ্থতা এই মুহূৰ্তত সন্মুখলৈ আহিছে। গণেশগুৰিৰ দৰে এটা সদাব্যস্ত স্থানত, ৰাজধানী দিছপুৰৰ পৰা মাত্ৰ কেইশ মিটাৰমান নিলগত এই গণেশগুৰিত এই যি বৰ্বৰ জঘন্য কাণ্ড সংঘটিত হ'ল, কিন্তু এতিয়াও মুকলি আকাশৰ তলত অন্যতম অভিযুক্ত ইনামুলক এতিয়াও গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হোৱা নাই মহানগৰ আৰক্ষী। ধন্যবাদ। মাজুলীত পুনৰ গণৰ মুক্ত বিচৰণ। পুৱাই দুটাকৈ গণে বিচৰণ কৰিছে ভকত চাপৰিৰ বিভিন্ন অঞ্চলত। ভকত চাপৰি অঞ্চলৰ চামগুৰি, ফাকুৱা, এক নম্বৰ পদুমৰ, দুই নম্বৰ পদুমণি গাঁৱত বিচৰণ কৰি মাজুলীৰ নামনিলৈ গতি কৰিছে গণ দুটাই। উল্লেখযোগ্য যে কিছুদিন পূৰ্বে এক নম্বৰ পদুমণিত গণৰ খুন্দাত মৃত্যুমুখত পৰিছিল পদ্মধৰ ভেৰুৱা নামৰ এগৰাকী ব্যক্তি। বৃহস্পতিবাৰে পুনৰ দুটাকৈ গণৰ মুক্ত বিচৰণত আতংকিত হৈছে গাঁওবাসী। ইফালে বন বিভাগৰ লোক উপস্থিত নোহোৱাৰ অভিযোগ তুলিছে স্থানীয় ৰাইজে। বন বিভাগৰ লোক এতিয়াও ঘটনাস্থলীত উপস্থিত নোহোৱাৰ অভিযোগ উত্থাপন কৰিছে ৰাইজে। দুটাকৈ গণৰ মুক্ত বিচৰণত স্বাভাৱিকতে অঞ্চলটোৰ লোকসকল আতংকিত হৈ পৰিছে, নিৰাপত্তাহীনতাত ভুগিছে অঞ্চলটোৰ লোকসকল, কাৰণ ইয়াৰ পূৰ্বে গড় মানুহৰ সংঘাত এই অঞ্চলটোত বৃদ্ধি পাইছে। বিশেষকৈ ভকত চাপৰি অঞ্চলৰ চামগুৰি, ফাকুৱা, এক নম্বৰ পদুমণি, দুই নম্বৰ পদুমণি গাঁৱত বিচৰণ কৰি মাজুলীৰ নামনিলৈ গতি কৰে গণ দুটাই। কিছুদিন পূৰ্বে এক নম্বৰ পদুমণিতে গণৰ খুন্দাত মৃত্যুমুখত পৰিছিল পদ্মধৰ ভেৰুৱা নামৰ এজন ব্যক্তি। আৰু এনেদৰে বৃহস্পতিবাৰে পুনৰ দুটাকৈ গণৰ মুক্ত বিচৰণত আতংকিত হৈছে গাঁওবাসী। মানে আমি কুঁহিয়াৰ পেৰি আছিলোঁ, তেনে অৱস্থাত আমি ইয়াৰ পৰা 10-15 ল'ৰা গৈ দেখোঁ, মানে আমাৰ সন্মুখেদিয়ে দুটা গড় পাৰ হৈ গৈছে। মই এটাই অসম চৰকাৰক বা ফৰেষ্ট ডিপাৰ্টমেণ্টক এটাই অনুৰোধ জনাওঁ, তেওঁলোকে এইটো ব্যৱস্থাটো মানে সুৰক্ষিত কৰক। গড় দুটা আজি আকৌ আহিছিলে, এতিয়া আমি মানে ৰাতিপুৱা শু উঠিয়ে একদম মানে নৈ কিনাৰত গোটেই চিঞৰবাখৰা হিচাপ গৈ চাইছোঁ, মানে একদম দুইটা গড় একদম দৌৰিছে গোটেই। আৰু আমাৰ এই সৰু ল'ৰাটো অকণমানতেহে বাচিছে, মানে সি জাৱনিবলৈ গৈছিলে অকণমানতে বাচিছে। মণিপুৰত মাৰণাস্ত্ৰসহ 4 UNLFৰ কেডাৰক গ্ৰেপ্তাৰ। 4 কেডাৰ ক্ৰমে চালাম ৰামেশ্বৰ সিং, টংব্ৰম জ্ঞানজিৎ সিং, পুখ্ৰেম ইগোছা সিং আৰু থকচোম টেম্বা। ধৃত চাৰিওৰে পৰা আৰক্ষীয়ে জব্দ কৰে 4 খালী মেগজিনসহ 3 SLR ৰাইফল। জব্দ কৰা হৈছে 25 সক্ৰিয় গুলী, 7 মোবাইল ফোন, 1 ৱাকি টকি, 2 গাড়ী, লগতে বিভিন্ন আপত্তিজনক সামগ্ৰী। অশান্তৰ্যৰ মণিপুৰত পুনৰ মাৰণাস্ত্ৰ জব্দ কৰা হৈছে, লগতে UNLFৰ 4 দুৰ্ধৰ্ষ কেডাৰক গ্ৰেপ্তাৰ কৰা হৈছে। 4 কেডাৰ হ'ল ক্ৰমে চালাম ৰামেশ্বৰ সিং, টংব্ৰম জ্ঞানজিৎ সিং, পুখ্ৰেম ইংগোছা সিং আৰু থকচোম টেম্বা। ধৃত চাৰিওৰে পৰা 4 খালী মেগজিনসহ 3 SLR ৰাইফল জব্দ হৈছে। জব্দ কৰা হৈছে 25 সক্ৰিয় গুলী, 7 মোবাইল ফোন, 1 ৱাকি টকি, 2 গাড়ী, লগতে বিভিন্ন আপত্তিজনক সামগ্ৰী। IPLৰ ইতিহাসত নতুন অভিলেখ, সৰ্বকালৰ অভিলেখ ভংগ কৰিলে ছানৰাইজাৰ্ছ হায়দৰাবাদে। IPLৰ ইতিহাসত সৰ্বাধিক স্কোৰ সংগ্ৰহ কৰে ছানৰাইজাৰ্ছ হায়দৰাবাদে। 278 ৰাণৰ লক্ষ্য বান্ধি দিছিল যদিও 246 ৰাণতে ইনিংছ সামৰে মুম্বাই ইণ্ডিয়ানছে। ছানৰাইজাৰ্ছ হায়দৰাবাদৰ অপেনিং বেটছমেন ট্ৰেভিছ হেডে মাত্ৰ 24 বলত 62 ৰাণ সংগ্ৰহ কৰে। আনহাতে অভিষেক শৰ্মাই মাত্ৰ 23 বলত 63 ৰাণ সংগ্ৰহ কৰে। অভিষেক শৰ্মাই ট্ৰেভিছ হেডক অতিক্ৰম কৰি দ্ৰুততম 50ৰ ফ্ৰেঞ্চাইজিৰ অভিলেখ দখল কৰে। কেৱল ট্ৰেভিছ হেড, অভিষেক শৰ্মাই নহয়, আন এজন বেটছমেন হাইনৰিক ক্লাছেনে 34 বলত 80 ৰাণত অপৰাজিত হৈ ৰয়। উল্লেখযোগ্য যে ইয়াৰ পূৰ্বে 2013 IPLত সৰ্বাধিক 263 ৰাণ সংগ্ৰহ কৰিছিল ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰুৱে। ইফালে IPLৰ ইতিহাসত বুধবাৰে অনুষ্ঠিত খেলখনত 38 ছিক্সেৰে আন এক ৰেকৰ্ড সৃষ্টি।
আমি খবরধার অব্যাহত রাখিম, লৈছো এটা বাণিজ্যিক বিরতি।